গম্ভীর আগুনের হৃদয় অবশ্যই দরবার বিশ্বরাজি অতিকে মনোরম চতুর্দিকে নরম অপূর্ব বিখ্যাত শ্যামল তরুরাজি চঞ্চলা প্রকৃতির উত্তাপ নিত্য বা এইখান ধরনের পথে বিধাতার অপূর্ব সৃষ্টি এই জলকাপুরী কিন্তু কি হচ্ছে মঙ্গল নগর চল ভয় ভয় ভক্তায় মুখ করিসা সতর্ক বন্ধুর পাশে পুতুল পত্র হৃদয় পুতুল পত্র হৃদয় কে একে অসময় আছে ঘুরিটা নিষ্পক্ষস্থানে তৈ ঘুরিটা নিষ্পক্ষস্থানে তৈ ঘুরিটা নিষ্পক্ষস্থানে এখানে পত্রের অনুরোধ আমি ফলে যখন বন্ধু ভাতকাকে পুরানো করেছে যাও কিছু আপনি আপনাকে কতবার নিরীক্ষণ করে লোকবেলি করলে প্রিয় নবজীবন তোমার কথার্থ কিভাবে দুঃখী হলা তুমি মোৰ স্বয়ংবৰ সভাটিৰ প্ৰতিজ্ঞা কৰা নাছিল কৃষ্ণ এজনে এটি মাত্ৰ জীৱনৰ ব্ৰত তাইৰ বাবে মোৰ প্ৰতি তেনেকুৱা চলাইছিল কত অত্যাচাৰ তাইৰ বাবে মই দুখী প্ৰিয় তাৰ বাবে তুমি নভাদুকি হালবৰ প্ৰতিজ্ঞা আছিল নিৰ্বোধৰ নিৰ্ভূতিতা প্ৰতিশোধৰ তাৰণা কৰি যিজনে হিংসা বৃত্তি হৃদয়ত ধৰি কাৰ্যত অগ্ৰসৰ হৈ সেইজন প্ৰতিশোধৰ অকৃতজ্ঞ হৈ নিজ পতন দিলে ঠিক দন্তভক্ত হালবৰ জনপ্ৰিয় ক্ষমা আৰু করুণাই হৈছে শ্ৰেষ্ঠ প্ৰতিপতি জগত মনে প্ৰাণে তাকে কৰো কামনা দূৰ হও হিংসা পাপ বিদ্বেষ ঘৃণা আশ্চৰ্যিত হওক জগত অহিংসা প্ৰেম আৰু ধৰ্মৰ অহিংসা প্ৰেম আৰু ত্যাগৰ দ্বাৰা নমুৱাব পাৰি পাপৰ পূৰ্ণ সত্য বাক্য কৈল উচ্চাৰণ প্ৰেম ত্যাগ প্ৰেম কেৱল ভাৱনাটো ইমান প্ৰবল চাবিবোৰ তোমার বাক্য পড়াই না আমার পাইল বন্ধু কুদাবার কথা আমার পাইল কোনো কুদামাই প্রেম আর ত্যাগকে খাতি করে আহিছে আমার পাশে তীব্র দৃষ্টিয়ে জানিব পাৰিছো তেওঁৰ গৰ্ভত হৈছে উপস্থিত তোমাৰ পৰামৰ্শ কুদামা আমাৰ এক বাৰ
কিহে আনন্দত আমি একেবাৰে আত্মহাৰা হৈ পৰিছোঁ নাই নকৰি পলম সকামে সুদামাক আনুকৈ আদৰি সুদামা কৃষ্ণ যদি মোক সখা বুলি আগবাঢ়িব আমি সকলো বুজিলো কথা তুমি ভাবিছিলা কামি তোমাকে অধিপতি হৈ তোমাক চেৰি পাবলৈ কাতিকাৰ কৰিম সকা চমৎকার বিচার তোমার আমার বন্ধুত্বের উপর তোমার অলপ ভরসা নাই আমার বন্ধুত্ব তুমি কাকে মিশিয়ে রাখো তুমি কেনেকৈ ভাবিব পাৰিলা কথা শৈশৱৰ লগৰীয়া পৰম মিত্ৰকামী সিংহৰ দুৱাৰৰ পৰা উভতি যাবলৈ ভুল কৰিলো কৃষ্ণ ক্ষমা কৰি লজ্জিত নকৰিবা কৃষ্ণ বাৰু কথা যাওঁ এতিয়া আমি ৰাজকাৰ্যলৈ সকলো পৰিমাণ কথা আহা কথা মই ইয়াৰ পৰাই উভতি যাম তোমাক লগ পোৱাৰ মোৰ অভিলাষ আছিল সেইবোৰ পূৰ্ণ হ'ল
তোমাৰ ক্ষেত্ৰত পালোঁ যেতিয়া মোৰ বাবে সেয়াই বহুত যি মুহূৰ্তত তুমি মোক আলিঙ্গন ধৰিলা সেই মুহূৰ্তৰ পৰাই পৰিচয় গৌৰৱ লক্ষ লক্ষ দূৰে বাঢ়ি গ'ল। মই আৰু তোমাক কষ্ট নিদিওঁ অখা, মই যাওঁ মোক দিয়া বিদায়। সকাম নবুজিলেও তোমাৰ অৰ্থ মই যে দৰিদ্ৰ ব্ৰাহ্মণ এনে বস্তুৰে যদি মই তোমাৰ নাচ কাহিনী কৰিলোঁ তোমাৰ ইষ্ট কুটুম্ব জ্ঞাতি বন্ধু মানে কি বুলি ভাবিব তোমাৰ কি বুলি ভাবিব জনসাধাৰণ প্ৰজা আৰু তুমি পবিত্ৰৰ সন্মুখত মোক বন্ধু বুলি পৰিচয় দি তুমি জানো ৰাজত্ব কৰিবা তোমাৰ মানুহজনে মই কেনেকৈ সহ্য কৰিম সেই অহা মই যাওঁ দিয়া তুমি কিন্তু পূৰ্বৰ দৰে সৰল হৈ আছা। তোমাৰ আগমনত আমাৰ মানহেব কিয় বৰঞ্চ তোমাৰ সংস্পৰ্শত দৰকাৰ ধূলিকণা পৰ্যন্ত পবিত্ৰ হৈ তোমাৰ আগমনত আমাৰ মান বাঢ়িতে কোনে বন্ধুত্বই বাহ্যিক আৱৰণ নিৰ্দেশস্যই তেনেভাৱ নানিব মনত কোনো কিন্তু নাই। আমি তোমাক কোনো কথাই শুনিব নিবিচাৰোঁ। ব'লা ব'লা কথা তোমাৰ স্বাগতৰ বাবে ৰৈ আছে দৰকাৰ সকলো বাসিন্দা। ব'লা ব'লা
নালাগে নালাগে সখা সখা মোৰ সখা পথৰ কণ্ঠকে কেৱল বিক্ষত কৰিলে তোমাৰ দুখুৰী চৰণ বৰ কষ্ট পাইছা সখা তোমার সর্বেশ্বর মোর সকল লোক দৌড় এই মাধ্যম জগত গড়াকি যে সম্মান যাচিছা মিলেছেন তোকে তোমার সরল সখা তোমাৰ স্থান আমাৰ শৰণত তোমাৰ স্থান আমাৰ হৃদয় আৰু সখা এটি কথা কোৱাচোন গৃহৰ পৰা আহোঁতে আমালৈ নিশ্চয় সুস্বাদু দ্ৰব্য দিছা ইয়াৰ কথা অযথা নকৰা পলম ভুলটোৱে তীক্ষণে সখা যদিহে নাজানা আমাৰ স্বভাৱৰ কথা তেন্তে কওঁ শুনা অল্প দ্ৰব্য যদি ভক্তজনে মহা স্নেহেৰে আমাক কৰে অৰ্পণ সেই দ্ৰব্য হয় অসংখ্য আৰু অভক্তই যদি বিবিধ দ্ৰব্য দিয়ে সেই দ্ৰব্যৰ প্ৰতি অলপো আগ্ৰহ নাথাকে সেই কথা তুমি যি দিব আনিছা লজ্জা অপেক্ষী কৰাৰ পণ ভুল জমি পেট ভৰি দুষ্ট হওক সমস্ত চৰাচৰ সেইবাবে এই দ্ৰব্য তুমি দিবলৈ আমাক অস্বীকাৰ কৰিছিলা আমার বছর কি ধরনের মধ্যে ধর্ম করে তাকে ভাবি কম করেছিল লাগিছিল বড় সখা তুমি সামান্য বুলি ক'বা এই চাউলমুঠিয়ে আমাক কিমান আনন্দ দিছে হয়তো তুমি কল্পনা কৰিব নোৱাৰা প্ৰেমভাৱে অনা এই চাউলমুঠি আমাৰ বাবে মহামূল্য ৰত্নসদী এয়া পৃথিৱীৰ সৰ্বোচ্চ শ্ৰেষ্ঠ উপহাৰ
এই সংসারে অকলে কৰিব সক্ষম আপোনাৰ কথাৰ নাম এই উপহাৰত আপোনাৰ অৰ্ধাংগিনী স্বাক্ষৰ আমাৰ আছে অধিকাৰ দিয়ক আমি সকলো ভৱ দিয়ে মেলি কৰিম সক্ষম পৃথিবীর পুত্র মনুষ্য তোমার তোমার এই দুটি রাত্রি বাল কথা যাওঁ এতিয়া ৰাজকাহিনীলৈ আৰু তাৰ পাছতেই অতীতৰ কথা আমি কৰিম মন্থন